প্ৰথমে কিন্তু পানী কিন্তু মইহে দিম দেই মই আহিছো ডাঙৰক কেনেকৈ কথা ক'ব লাগে নাজানো পানী আহিলে কিন্তু প্ৰথমতে কিন্তু মইহে নিম এইবোৰ ডাঙৰ সৰু কথা বাদ দে পানী আহিলে মুঠতে মইহে নিম ঘৰত ৰন্ধা বঢ়া কৰিবলৈ পানী আনিবলৈ নাই ইফালে ল'ৰা ছোৱালীকেইটাক স্কুল পঠিয়াবলৈ আছে তহঁতে বতা মুখাই কি বুজিব দিম আমাৰ যেনিবা ল'ৰা ছোৱালী নাইহে জানা প্ৰথমে পানী আহিলে মইহে নিম প্ৰথম পানী মইহে নিম কিন্তু মই ৱাৰ্ড মেম্বাৰ ঘৰৰ মানুহ প্ৰথম সুবিধা মইহে পোৱা উচিত তহঁতক বুদ্ধি কোনে শিকাইছিল ৰাতিপুৱাই দিবা কিহৰ মুখ চুপতি দেখিছেনে গা বুঢ়া বৰ দেউতা টেপৰ পানী অহা সময় মই বোলো তহঁতৰ মানুহ মই ডাঙৰ সেয়েহে প্ৰথমতে মই পানী পাব লাগে গাঁও বুঢ়া মই সেইবোৰ নাজানো আকৌ প্ৰথম পানী মইহে নিয়া উচিত বাদ দিয়া সেইবোৰ জোৰ যাৰ মলুক তাৰ যোনে আগত আহিছে কিয় পানী নিব কিহৰ কাজিয়া পেচাল কৰ সৰু আছেনো কেইদিনমানৰ পাছত তহঁতৰ ঘৰৰ চোতালে বিশুদ্ধ পানী হ'ব কি ভাৰত চৰকাৰে আমাৰ দৰে সকলো গাঁৱৰ এনে অভাৱবোৰ দূৰ কৰিবৰ বাবে এটা জল জীৱন মিছন আঁচনি লৈছে চৰকাৰ আহে আৰু যায় আঁচনিও একেই তহঁতে বুজা না আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া 2024 চনৰ ভিতৰত এই আঁচনি সম্পূৰ্ণ কৰিব প্ৰতি ঘৰ মানুহে বিশুদ্ধ পানী পাব হ'ব আমাৰ পানী কিনি খাবলৈ ধন নাই দৰকাৰ হ'লে আমি সেই নদী বিলৰ পানীকে খাম তহঁতৰ দৰে মানুহৰ কাৰণে এই সাধাৰণ জনতাৰ মৃত্যু মুখত পৰিছে দেখা নাই এই দূষিত পানী খোৱাৰ ফলত মানুহৰ কিমান বেমাৰ হৈছে কি মাষ্টৰ চৰকাৰে আমাক কি বিশুদ্ধ পানী দিব কেতেকী তহঁতে এনেদৰে হুলস্থুল নকৰিবি এই প্ৰকল্পৰ জৰিয়তে আমাৰ গাঁৱৰ এজনে এটা চাকৰিও পাব দেচোন শুনা গাঁৱৰ মেধা এজন ল'ৰাই জল মিছন আমাৰ এটা চাকৰি পাব ঘৰে ঘৰে পাবিহঁত যেতিয়া বিশুদ্ধ পানী অৱশ্যে তহঁতে কিবা এটা মূল্য দিব লাগিব চাগে যি হ'ব ভালেই হ'ব গাঁৱে গাঁৱে যেতিয়া বিশুদ্ধ পানী আহিব সকলোৰে মুখত হাঁহি বিৰিঙিব নে কি কোৱা তুমি ঠিকেই কৈছা কেতেকী এই আমাৰ গাঁৱত সেই আগৰ দৰে দূষিত পানী খোৱাৰ ফলত হোৱা জণ্ডিছ কলেৰা আদি ৰোগবোৰ এতিয়া নহয় আৰু চৰকাৰ আৰু দেই গোটেই জীৱন মানুহে নদীৰ পাৰত টিভিত কৰিয়ে কটালে এতিয়া আকৌ ঘৰে ঘৰে শৌচাগাৰ হ'ল বোলো নৈ বিলৰ পানী খাই কত মানুহ মৰি গ'ল এতিয়া আকৌ ঘৰে ঘৰে বিশুদ্ধ পানী চৰকাৰ যোনেই নহওক চৰকাৰে কেৱল জনসাধাৰণৰ কথাহে চিন্তা কৰে গতিকে তোমালোকে এইকেইদিন হুলস্থুল নকৰিবা আৰু মিলি জুলি পানী ল'বা এই মাষ্টৰ আনন্দতে গান এটা ধৰো হওক নেকি ঘৰে ঘৰে হ'ব বিশুদ্ধ পানী আমাৰ মাজত উজলিব হাঁহি ঘৰে ঘৰে হ'ব বিশুদ্ধ পানী আমাৰ মাজত উজলিব হাঁহি ঘৰে ঘৰে হ'ব বিশুদ্ধ পানী আমাৰ মাজত উজলিব হাঁহি